নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল বহু সময়ত অখিল গগৈ ডাঙৰীয়াই বিভিন্ন ধৰণৰ বক্তব্যবোৰ প্ৰদান কৰি থাকে একমাত্ৰ তেখেতসকলৰ বহু কৰ্মীৰ লগত আন্তৰিক সম্পৰ্ক আছে ভাল পাওঁ কাৰণেই বহু সময়ত তেখেতক আচলতে কটাক্ষ নকৰাকৈ আঁতৰি যাওঁ কিন্তু বিগত দিনকেইটা দেখিছিলোঁ যে দেখিছোঁ যে অখিল গগৈ ডাঙৰীয়াই আমাৰ প্ৰত্যেকজন নেতাকে বিভিন্ন ধৰণৰ কটাক্ষ কৰিছে আমি দেখিছোঁ গৌৰৱ গগৈ ডাঙৰীয়াকো তেখেতে কটাক্ষ কৰিবলৈ পুণ্ঠাবোধ কৰা নাই সৌ সিদিনাখনি দেখিলোঁ আমাৰ ভূপেন বৰা ছাৰে গাড়ী কিনাক লৈও তেখেতে কটাক্ষ কৰিছে কালি তেখেতে দেৱব্ৰত শইকীয়া ছাৰক বিজেপিলৈ যোৱাৰ কথা কৈছে সৌ সিদিনাখনি আমি দেখিলোঁ যে আটাইকেইটা দলৰ মিটিং হওঁতে তেওঁ যিবিলাক ত্ৰ্যক মন্তব্য সেই মন্তব্য সহিব নোৱাৰি প্ৰদ্যুৎ বৰদলৈ ছাৰ মিটিঙৰ পৰা কেনেকৈ উঠি আহিবলগীয়া হৈছিল মোৰ কথা হৈছে সঁচাকৈ যদি তেখেতে ভৱিষ্যতৰ দিনত কংগ্ৰেছ দলৰ লগত মিত্ৰতা কৰিম বুলি ভাবিছে তেতিয়াহ'লে তেখেতে এনেকুৱা ধৰণৰ শব্দ বাক্যবোৰ কিহৰ বাবে প্ৰয়োগ কৰে তেখেতে যেনেকুৱা ধৰণৰ শব্দ বাক্য প্ৰয়োগ কৰে আমাৰ কংগ্ৰেছৰ কোনজন নেতাই তেনেকুৱা ধৰণৰ শব্দ বাক্য প্ৰয়োগ কৰে আপোনালোকে ক'ব পাৰিবনে এক নম্বৰৰ কথা দুই নম্বৰ কথা হৈছে যে আমি দেখিছোঁ কিছু কিছু সময়ত মুখ্যমন্ত্ৰী ডাঙৰীয়াই যেনেধৰণৰ কথা বতৰা কয় ঠিক তেনেকুৱা ধৰণৰে কিছুমান কথা বতৰা আমি অখিল গগৈ ডাঙৰীয়াকো কোৱা দেখোঁ আৰু আমি লক্ষ্য কৰোঁ যে বিধানসভাত যেতিয়া চলি থাকে অখিল গগৈ ডাঙৰীয়াই কিন্তু বাৰে বাৰে কথা ক'বলৈ সুবিধা পায় কিন্তু বেলেগে আমাৰ বেলেগ বিৰোধী দলে তেনেকৈ কথা ক'বলৈ সুবিধা নাপায় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত বিধানসভাত তেখেতে ঠিকেই তৰ্ক কৰে কিন্তু বাহিৰলৈ অহাৰ লগে লগে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত কিন্তু তেখেতৰ ফোচফুচনি আৰম্ভ হোৱাও আমি দেখোঁ আমি পীযুষ হাজৰিকা ডাঙৰীয়াৰ লগত তেখেতৰ যি সুন্দৰ সম্পৰ্ক সেয়াও আমি অতি ভালকৈ জানো আৰু যিটো সময়ত কোকৰাঝাৰত আপোনাৰ কেবিনেট বৈঠক হৈছিল তেতিয়া তেওঁলোকে বাছত যাওঁতে একেলগে যেনেকুৱা ধৰণৰ ধেমালি কৰি গৈছে তাৰ পৰাও আচলতে মানুহৰ বডি লেংগুৱেজৰ পৰাও বহুত কথা গম পাব পাৰি গতিকে আমি বুজি পাওঁ তেখেতৰ কিমান দূৰলৈকে বিজেপিৰ লগত সম্পৰ্ক আছে আৰু নাই সেইখিনি আমি বুজি পাওঁ কাৰণ আমিও ৰাজনীতি কৰা আজি বিছটা বছৰ হৈ গ'ল এতিয়া কথা হৈ গ'ল যে তেখেতে কংগ্ৰেছক মাজে মাজে হাঁহে কংগ্ৰেছ দুখীয়া দল বুলি কংগ্ৰেছ এটা ৰাষ্ট্ৰীয় দল অতি পুৰণি দল আপোনালোক সকলোৱে জানে কংগ্ৰেছ যদি দুখীয়াই হয় তেতিয়াহ'লে মই তেখেতক এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ তেখেতে ইমান চাৰিওফালে মিটিং কৰি ফুৰিবলৈ তেখেতৰ কেনেকৈ ইমান টকা পইচাবোৰ পাইছে আৰু তেখেতে সেইবোৰ ক'ৰ পৰা আহৰণ কৰিছে সেই কথাবোৰো একচুৱেলি আমি জানিব বিচাৰোঁ আৰু এটা কথা ক'ব বিচাৰিছোঁ বহু সময়ত তেখেতৰ দলটোত থকা বহুত মানে ভাল ভাল যিসকল লোক আছে সেই লোকসকলৰ কথা ভাবি আচলতে বহু সময়ত তেখেতৰ লগত নুজুজো বুলি আৰু আমাৰ ভৱিষ্যতে হয়তো আমাৰ মাজত সম্পৰ্ক হ'ব পাৰে বুলি ভাবিও আমি আচলতে কটাক্ষ নকৰাকৈ থাকো কিন্তু মূৰৰ ওপৰেদি যেতিয়া পানী পাৰ হৈ যায় তেতিয়া আচলতে আমি কবলৈ বাধ্য হওঁ এতিয়া আমাৰ এনেকুৱা লাগিছে অখিল গগৈয়ে যেন মনে প্ৰাণে বিচৰা নাই কংগ্ৰেছৰ লগত মিত্ৰতা হোৱাটো কাৰণ আমি এটা সন্দেহ ব্যক্ত কৰিছো যে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ বৰ্তমান সময়ত দলটোত নতুন আৰু পুৰণি চামৰ মাজত এটা সাংঘাতিক কিন্তু ভিতৰি ভিতৰি দণ্ড চলি আছে অহা বাৰলৈ তেখেতক যে মুখ্যমন্ত্ৰী হিচাপে প্ৰক্ষেপ কৰিব তাত কিন্তু আমাৰ সাংঘাতিক ধৰণেৰে সন্দেহ আছে গতিকে আমি ভাবিছো হয়তো মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই অখিল গগৈ ডাঙৰীয়াক আগবঢ়াই দি তেখেতক সকলো ধৰণেৰে ভিতৰৰ পৰা সমৰ্থন জনাই দলটোক অলপ আগবঢ়াই দি অখিল গগৈ দলটোৰ পৰাও কেইজনমান হয়তো জিকাই নিবলৈ চেষ্টা কৰিছে আৰু তেখেতৰ নিজৰ ফালৰ যিকেইজনমান আছে সেইকেইজনক লৈ আৰু এ আই ডি এফক লৈ বা বাকী দলবিলাকক লৈ তেখেতে হয়তো নিজাববীয়াকৈ এটা এ জি পিৰ লগত মিলি পেলাই নি কেনেবাকৈ হয়তো ৰাজ্যখনত শাসন কৰাৰ এটা স্বপ্ন দেখিব পাৰে যাৰ বাবে অখিল গগৈক তেখেতে যথেষ্টখিনি প্ৰৎসাহিত কৰা যেন আমি অনুভৱ কৰোঁ এই কথাখিনি মোৰ মনলৈ অহা ভাৱহে মই আপোনালোকৰ আগত ব্যক্ত কৰিলো কাৰণ যদিহে এটা দলৰ লগত কৰিম বুলি ভাবে তেতিয়াহ'লে কিন্তু এনেকুৱা ধৰণৰ উচ্চ বাস্য কেতিয়াও শব্দ বাক্য প্ৰয়োগ নকৰে বুলি মোৰ মনে ধৰে কাৰণ নুৰিণজ্যোতি গগৈ ডাঙৰীয়াইতো এনেকুৱা ধৰণৰ শব্দ বাক্য প্ৰয়োগ কৰা আমি দেখা নাই আমি দেখিছো আমাৰ নেতাসকলে বিশেষকৈ কংগ্ৰেছ দলৰ নেতাসকলে যথেষ্ট সংযম ৰক্ষা কৰি তেখেতলোকে শব্দ বাক্য প্ৰয়োগ কৰে প্ৰতিদিনেই যদি দেৱব্ৰত শইকীয়া গৌৰৱ গগৈ ভূপেন বৰা বা প্ৰদ্যুৎ বৰদলৈ প্ৰত্যেকৰ ওপৰত যদি তেখেতে এনেকুৱা ধৰণৰ অনাকাংক্ষিত মন্তব্যবোৰ প্ৰদান কৰে তেনেস্থলত আমি বাৰু কি ভাবিম অসমৰ ৰাইজে বাৰু কি ভাবিব নে মই সুধিব বিচাৰিছোঁ তেখেতক বাকী সকলো বেয়া কেৱল কি তেখেতে শুদ্ধ নেকি তেখেতে চৈধ্য চনত যেনেকৈ সকলোকে ভাগ ভাগ কৰি ভোট দিবলৈ কৈছিল এসময়ত তৰুণ গগৈক মৰিবলৈ চাকি দিবলৈ দিছিল তৰুণ গগৈ আমেৰিকাত সম্পত্তি আছে বুলি কৈছিল তেনেকুৱা অনেক মানে ধৰণৰ তেখেতৰ কাৰুকাৰ্যবোৰ আমি দেখিছোঁ অফিচৰ ভিতৰত সোমাই অফিচাৰক চৰিয়াম গুৰিয়াম কোৱাৰ পৰা ধৰি তেখেতৰ যিবোৰ বডি লেংগুৱেজ সেইবোৰ কিন্তু আমি বিভিন্ন সময়ত আমি কটাক্ষ কৰিব পাৰোঁ আমি সমালোচনা কৰিব পাৰোঁ কিন্তু আমি কৰা নাই একমাত্ৰ ভৱিষ্যতলৈ আমি এখন সুস্থ আচলতে মানে এটা পৰিৱেশ বিচাৰোঁ যাৰ বাবে আমি আচলতে তেখেতক আক্ৰমণ কৰিব নিবিচাৰোঁ তেখেতৰ পাৰিবাৰিক ক্ষেত্ৰতো যেতিয়াই যেতিয়াই চৰকাৰখনে ঘেৰাও কৰিছে আমি তেখেতক সুৰক্ষা দিবলৈ চেষ্টা কৰিছোঁ কিন্তু আমি অতি দুখিত হৈছোঁ আমি অতি দূষিতভাৱে ক'বলৈ বাধ্য হৈছোঁ তেখেতৰ যিখিনি বিগত দিনৰ কথা বতৰা মানে কাৰ্যকলাপ সেইখিনিত কিন্তু আমি ক্ষুণ্ড হৈছোঁ আৰু আমি সন্দেহ ব্যক্ত কৰিছোঁ তেখেত যেন ভিতৰি ভিতৰি মাননীয় মুখ্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত মিলি আছে মোৰ কিন্তু তেনেকুৱা অনুভৱ হয় আপোনালোকৰ কেনেকুৱা অনুভৱ হয় আপোনালোকে নিশ্চয় তলত কমেণ্ট কৰিব বুলি মই আশা ব্যক্ত কৰিছোঁ আৰু মোৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ মই অকণ খৰখেদা হৈ থকাৰ বাবে মই লৰালৰিকৈ কথাকেইটা কৈছোঁ আপোনালোকে বেয়া নাপাব ধন্যবাদ